অসমৰ চাকৰি খবৰ প্ৰথমে পাবলৈ সাবস্ক্ৰাইব কৰক আমাৰ চেনেল assamguru.com আৰু প্ৰেছ কৰক বেল আইকন। নমস্কাৰ ফ্ৰেণ্ডছ, আপুনি চাই আছে assamguru.com আৰু এই ভিডিঅ'টোত মই জনাবলৈ আহিছোঁ অসম চৰকাৰৰ এটা বিভাগত নতুনকৈ খালী হোৱা পদৰ বিষয়ে। ইয়াতে আপুনি মেট্ৰিক পাছ কৰা হ'লেই এপ্লাই কৰিব পাৰিব। এইটো আপুনি অফলাইন যোগে এপ্লাই কৰিব লাগিব। ইয়াৰ লাষ্ট ডেটটো হৈছে 15 নৱেম্বৰ। কি কোৱালিফিকেশ্যন লাগিব, কেনেকৈ এপ্লাই কৰিব, গোটেইখিনি ভিডিঅ'টোত গম পাব। এতিয়া মই ৰিক্ৰুটমেণ্টৰ বিষয়ে চমুকৈ কৈ দিওঁ। এইটো হৈছে চিফ ইন্সপেক্টৰ অফ ফেক্টৰীজ অসমৰ ফালৰ পৰা। ইয়াতে ওলোৱা পোষ্টটোৰ নাম হৈছে চৌকিদাৰ। ইয়াত টোটেল এটাকৈ খালী হৈছে। ইয়াৰ কাৰণে কোৱালিফিকেশ্যন আপুনি মেট্ৰিক পাছ কৰা হ'লেই পাৰিব। দৰমহাটো 12,000 পৰা 37,500 প্লাছ গ্ৰেড পে 4,200। বয়সৰ সময়সীমা 18 বছৰৰ পৰা 38 বছৰৰ ভিতৰত হ'ব লাগিব। SC ST হ'লে 5 বছৰ ৰেহাই থাকিব আৰু PWD হ'লে 10 বছৰ ৰেহাই থাকিব। এতিয়া চাওক হাউ টু এপ্লাই কৰাৰ কাৰণে আপুনি ষ্টেণ্ডাৰ্ড ফৰ্ম ফিল আপ কৰি আপোনাৰ গোটেই লাগতিয়াল ডকুমেণ্টছ সহ এইটো এড্ৰেছত পঠাব লাগিব। চিফ ইন্সপেক্টৰেট অফ ফেক্টৰীজ আছাম, বেতকুছি, লখৰা, গুৱাহাটী 781040। আৰু ডকুমেণ্টছ কি লাগিব চাওক, আপোনাৰ গোটেই চাৰ্টিফিকেটসমূহ, লগতে এমপ্লয়মেণ্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট, লগতে 2 কপি চেল্ফ এটেষ্টেড কৰা কালাৰ ফটোকপি, লগতে এটা সৰু এনভেলপ ল'ব। তাত আপোনাৰ এড্ৰেছটো লিখিব আৰু 5 টকীয়া ষ্টাম্প লগাই এই গোটেইখিনি পঠাই দিলেই হ'ল। আৰু আপুনি যিটো পোষ্টৰ কাৰণে এপ্লাই কৰে তাত আপুনি ওপৰত নামটো লিখি দিব। আৰু ইয়াৰ লাষ্ট ডেটটো হৈছে 15 নৱেম্বৰ। এপ্লাই কৰিবলৈ ষ্টেণ্ডাৰ্ড ফৰ্মৰ কাৰণে মই ডেছক্ৰিপশ্যনত লিংকটো দি দিম, তাত গৈ ডাউনলোড কৰিব পাৰিব। আৰু সবিশেষ এডভাৰটাইজমেণ্টটো চোৱাৰ কাৰণে আমাৰ অফিচিয়েল ৱেবছাইট assamguru.com ভিজিট কৰিব। এইটো হ'ল টোটেল ৰিক্ৰুটমেণ্টৰ ডিটেইলছ। ধন্যবাদ ফ্ৰেণ্ডছ, আমাৰ চেনেলটো লাইক আৰু ছাবস্ক্ৰাইব কৰক। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।